মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিত দশম শ্ৰেণীৰ সমাজ বিজ্ঞান কিতাপখনৰ হিষ্ট্ৰীৰ চেপ্টাৰ 1ৰ বংগ বিভাজন আৰু স্বদেশী আন্দোলন এই চেপ্টাৰটিৰ কেইটামান MCQ আমি আলোচনা কৰিম। পাৰ্ট 1ত আমি বহুকেইটা কুৱেশ্যন আলোচনা কৰিছিলোঁ। যদিহে চোৱা নাই তোমালোকে লিংকসমূহ ডেছক্ৰিপশ্যনত দি থোৱা আছে, প্লেলিষ্ট ছেকশ্যনত গৈ চাই ল'বা। 13 নম্বৰ কুৱেশ্যনটি চোৱা, বেংগল কেমিকেলছ নামৰ উদ্যোগ প্ৰতিষ্ঠানটোৰ প্ৰধান উদ্যোক্তা কোন আছিলে? বেংগল কেমিকেলছ নামৰ যিটো উদ্যোগ প্ৰতিষ্ঠান আছিলে, সেই উদ্যোগ প্ৰতিষ্ঠানটোৰ প্ৰধান উদ্যোক্তাজন কোন আছিলে সুধিছে। অপশ্যন কত দিছিলে আচাৰ্য প্ৰফুল্ল ৰায় আৰু অপশ্যন কত দিছিলে ভূপেন্দ্ৰনাথ দত্ত। শুদ্ধ কোনটো হ'ব? শুদ্ধ হ'ব আচাৰ্য প্ৰফুল্ল ৰায়। বেংগল কেমিকেলছ নামৰ উদ্যোগ প্ৰতিষ্ঠানটোৰ প্ৰধান উদ্যোক্তা আছিলে আচাৰ্য প্ৰফুল্ল ৰায়। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। নেক্সট 14 নম্বৰ কুৱেশ্যন, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে অসম কেশৰী বুলি কাক কোৱা হয় বা অসম কেশৰী বুলি কাক জনা যায়? কাক কোৱা হয় নিদিয়ে, কাক জনা যায় এনেকৈও দিব পাৰে। ক নম্বৰ দিছিলে লক্ষ্মীনাথ বেজবৰুৱা আৰু খ নম্বৰ দিছিলে অম্বিকাগিৰি ৰায়চৌধুৰী। গতিকে যিসকলে উত্তৰটো জানা কমেণ্ট বক্সত তোমালোকে ভিডিঅ'টি পোষ্ট কৰি উত্তৰটো আমাক জনোৱা। শুদ্ধ কোনটো হ'ব? শুদ্ধ হ'ব অম্বিকাগিৰি ৰায়চৌধুৰী। অসম কেশৰী বুলি অম্বিকাগিৰি ৰায়চৌধুৰীদেৱক কোৱা হয় বা জনা যায়। 15 নম্বৰ প্ৰশ্নটি চোৱা, কাৰ পৌৰোহিত্যত অনুষ্ঠিত জাতীয় কংগ্ৰেছৰ অধিৱেশনে ভাৰতীয়ৰ বাবে স্বৰাজ বিচাৰি প্ৰস্তাৱ গ্ৰহণ কৰিছিল? অপশ্যন কত দিছিলে অম্বিকাগিৰি ৰায়চৌধুৰী, অপশ্যন কত দিছিলে দাদাভাই নৌৰোজী। শুদ্ধ কোনটো হ'ব? ইয়াৰ উত্তৰটো মই কৰি দিয়া নাই, তোমালোকে যিসকলে জানা কমেণ্ট বক্সত উত্তৰ দি আমাক জনোৱা আৰু নোৱাৰিলেও জনাবা, আমি উত্তৰটো তোমালোক কমেণ্ট বক্সতে দি দিম। নেক্সট 16 নম্বৰ প্ৰশ্নটি চোৱা, কোন খ্ৰীষ্টাব্দত এণ্ড্ৰু ফ্ৰেজাৰ গভৰ্ণৰ জেনেৰেল পদত অধিষ্ঠিত হৈছিল? অপশ্যন কত দিছিলে 1903, অপশ্যন কত দিছিলে 1905। শুদ্ধ কোনটো হ'ব? শুদ্ধ হ'ব অপশ্যন নম্বৰ ক 1903। 1903 খ্ৰীষ্টাব্দত এণ্ড্ৰু ফ্ৰেজাৰ গভৰ্ণৰ জেনেৰেল পদত অধিষ্ঠিত হৈছিলে। 17 নম্বৰ প্ৰশ্নটি মন কৰা, 1906 চনত মুছলিম লীগ গঠনত সহায় কৰা ব্ৰিটিছ প্ৰশাসকজন কোন আছিলে? অপশ্যন কত দিছিলে লৰ্ড কাৰ্জন আৰু অপশ্যন কত দিছিলে লৰ্ড মিণ্টো। শুদ্ধ কোনটো হ'ব? শুদ্ধ হ'ব অপশ্যন নম্বৰ খ লৰ্ড মিণ্টো। 1906 চনত মুছলিম লীগ গঠনত সহায় কৰা ব্ৰিটিছ প্ৰশাসকজন আছিলে লৰ্ড মিণ্টো। নেক্সট প্ৰশ্ন 18 নম্বৰ, স্বদেশী আন্দোলনৰ সময়ত প্ৰকাশিত সঞ্জীৱনী সংবাদপত্ৰখনৰ সম্পাদক কোন আছিলে? স্বদেশী আন্দোলনৰ সময়ত প্ৰকাশিত সঞ্জীৱনী সংবাদপত্ৰখনৰ সম্পাদক কোন আছিল সুধিছে। অপশ্যন কত দিছিলে কৃষ্ণ কুমাৰ মিত্ৰ, অপশ্যন কত দিছিলে সতীশ চন্দ্ৰ মুখাৰ্জী। শুদ্ধ কোনটো হ'ব? ভিডিঅ'টি পোষ্ট কৰি আমাক জনোৱা। শুদ্ধ হ'ব অপশ্যন নম্বৰ ক কৃষ্ণ কুমাৰ মিত্ৰ। স্বদেশী আন্দোলনৰ সময়ত প্ৰকাশিত সঞ্জীৱনী সংবাদপত্ৰখনৰ সম্পাদক আছিলে কৃষ্ণ কুমাৰ মিত্ৰ। নেক্সট 19 নম্বৰ প্ৰশ্নটি চোৱা, তলৰ কোনটো কাৰ্যসূচী স্বদেশী আন্দোলনৰ অংশ নহয়? অপশ্যন কত দিছিলে বয়কট, অপশ্যন কত দিছিলে সত্যাগ্ৰহ। এই দুটা ভিতৰত কোনটো কাৰ্যসূচী স্বদেশী আন্দোলনৰ অংশ নহয় সুধিছে। শুদ্ধটো হ'ব সত্যাগ্ৰহ। সত্যাগ্ৰহটো স্বদেশী আন্দোলনৰ অংশ নাছিলে। বয়কট অপশ্যনটো দিয়া আছে, এইটো স্বদেশী আন্দোলনৰ অংশ আছিল আৰু সত্যাগ্ৰহটো স্বদেশী আন্দোলনৰ অংশ নাছিল। গতিকে অপশ্যন খ হ'ব এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰ। নেক্সট 20 নম্বৰ প্ৰশ্নটি চোৱা, অসম ছাত্ৰ সন্মিলনৰ মুখপাত্ৰ আছিল। অসম ছাত্ৰ সন্মিলনৰ মুখপাত্ৰ কি আছিল? জোনাকী আছিল নে অৰুণোদয়? শুদ্ধ কোনটো হ'ব? কমেণ্ট বক্সত জনোৱা। শুদ্ধ হ'ব জোনাকী। অসম ছাত্ৰ সন্মিলনৰ মুখপাত্ৰ আছিলে জোনাকী। 21 নম্বৰ প্ৰশ্নটি চোৱা, ঐক্যবদ্ধ বংগ এটা বৃহৎ শক্তি, দ্বিখণ্ডিতকৰণেৰে বৃহৎ বংগ শক্তিক ভাঙি চিঙি চুৰমাৰ কৰিব, এই কথাষাৰ কোনে কৈছিলে? অপশ্যন কত দিছিলে লৰ্ড কাৰ্জন আৰু অপশ্যন কত দিছিলে হাবাৰ্ড ৰিজলি। শুদ্ধ কোনটো হ'ব? শুদ্ধ হ'ব হাবাৰ্ড ৰিজলি। ঐক্যবদ্ধ বংগ এটা বৃহৎ শক্তি, দ্বিখণ্ডিতকৰণেৰে বৃহৎ বংগ শক্তিক ভাঙি চিঙি চুৰমাৰ কৰিব, এই কথাষাৰ কৈছিলে হাবাৰ্ড ৰিজলিয়ে। 22 নম্বৰ প্ৰশ্নটি চোৱা, স্বদেশী আন্দোলনৰ সময়ত প্ৰকাশিত সুপ্ৰভাত সংবাদপত্ৰখনৰ সম্পাদক কোন আছিল? স্বদেশী আন্দোলনৰ সময়ত প্ৰকাশিত সুপ্ৰভাত সংবাদপত্ৰখনৰ সম্পাদক কোন আছিল সুধিছে। অপশ্যন কত দিছিলে কৃষ্ণ কুমাৰ মিত্ৰ, অপশ্যন কত দিছিলে কুমুদিনী মিত্ৰ। শুদ্ধ কোনটো হ'ব? শুদ্ধ হ'ব কুমুদিনী মিত্ৰ। স্বদেশী আন্দোলনৰ সময়ত প্ৰকাশিত সুপ্ৰভাত সংবাদপত্ৰখনৰ সম্পাদক আছিলে কুমুদিনী মিত্ৰ। যদিহে তোমালোকক এইখিনিৰ PDF-টো লাগে তেতিয়াহ'লে আমাৰ হোৱাটছআপ নম্বৰত মেছেজ কৰিব পৰা। ডেছক্ৰিপশ্যনত হোৱাটছআপ নম্বৰটো আমাৰ দি থোৱা আছে। মেছেজ কৰোঁতে তোমালোকে ভিডিঅ'টিৰ
শ্বেয়াৰ কৰি তাত লিংকটো দিব পাৰা বা এটা স্ক্ৰীনশ্বট লৈ আমাক চেণ্ড কৰি দিবা তেতিয়া আমি কোনটো উত্তৰখিনি তোমালোকক লাগে বা কোনখিনিৰ PDF লাগে তেতিয়া আমি বুজি পাম আৰু উত্তৰখিনি তোমালোকক আমি দি দিব পাৰিম 23 নম্বৰ প্ৰশ্ন কাৰ নেতৃত্বত ছাত্ৰ সংঘ গঠন হৈছিল কাৰ নেতৃত্বত ছাত্ৰ সংঘ গঠন হৈছিল সুধিছে অপচন ক দিছিলে অম্বিকাগিৰি ৰায়চৌধুৰী অপচন খ দিছিলে সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায় কাৰ নেতৃত্বত ছাত্ৰ সংঘ গঠন হৈছিলে উত্তৰটো হ'ব সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায় তেওঁৰ নেতৃত্বত ছাত্ৰ সংসদ গঠন হৈছিল নেক্সট 24 নম্বৰ প্ৰশ্নটি চোৱা ঐক্যবদ্ধ বংগ এটা বৃহৎ শক্তি দ্বিখণ্ডিতকৰণেৰে বৃহৎ বংগ শক্তিক ভাঙি চিঙি চুৰমাৰ কৰিব কথাষাৰ কাক কৈছিল আগতে কথাষাৰ কোনে কৈছিল সুধিছে এইটো প্ৰশ্ন মন কৰা 21 নম্বৰটি এই প্ৰশ্নত কি কৈছিলে কথাষাৰ কোনে কৈছিল আৰু এই প্ৰশ্নটোত কি কৈছে এই প্ৰশ্নত কৈছে যে কথাষাৰ কাক কৈছিল শুদ্ধ কোনটো হ'ব অপচন বিলাক চাই লোৱা অপচন ক'ত দিছিলে লৰ্ড কাৰ্জন অপচন খ দিছিলে লৰ্ড ডেলহাউসি গতিকে শুদ্ধ কোনটো হ'ব শুদ্ধ হ'ব লৰ্ড কাৰ্জন ঐক্যবদ্ধ বংগ এটা বৃহৎ শক্তি দ্বিখণ্ডিতকৰণেৰে বৃহৎ বংগ শক্তিক ভাঙি চিঙি চুৰমাৰ কৰিব কথাষাৰ লৰ্ড কাৰ্জনক কৈছিল আৰু কোনে কৈছিল কথাষাৰ হাবাৰ ট্ৰিজলে কৈছিল কাক কৈছিলে লৰ্ড কাৰ্জনক কৈছিলে মনত ৰাখিবা শেষৰ প্ৰশ্নটি মন কৰা স্বদেশী আন্দোলনৰ সময়ত প্ৰকাশিত বন্দে মাতৰম সংবাদপত্ৰখনৰ সম্পাদক কোন আছিলে স্বদেশী আন্দোলনৰ সময়ত বন্দে মাতৰম নামৰ এখন সংবাদপত্ৰ প্ৰকাশ পাইছিলে সেই সংবাদপত্ৰখনৰ সম্পাদকজন বা এডিটৰজন কোন আছিলে সুধিছে অপচন খ দিছিলে ভূপেন্দ্ৰনাথ দত্ত অপচন খ দিছিলে অৰবিন্দ ঘোষ আৰু শুদ্ধ কোনটো হ'ব অপচন নাম্বাৰ খ অৰবিন্দ ঘোষ স্বদেশী আন্দোলনৰ সময়ত প্ৰকাশিত বন্দে মাতৰম সংবাদপত্ৰখনৰ সম্পাদক আছিলে অৰবিন্দ ঘোষ গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টিত যদি ভিডিঅ'টি চাই ভাল পাইছা বা উপকৃত হৈছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'টি লাইক কৰিবলৈ নাপাহৰিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰি দিবা তেওঁলোকৰ যাতে উপকৃত হ'ব পাৰে কাৰণ এই এনেকুৱা ধৰণৰ কুৱেশ্যনে তোমালোকৰ পৰীক্ষাত আহিব গতিকে গোটেইকেইটা কুৱেশ্যন তোমালোকে উত্তৰসমূহ মনত ৰাখিবলৈ চেষ্টা কৰিবা